নমস্কাৰ বন্ধুসকল, মই আপোনালোক সকলোকে আসামিস বাস্তু চেনেললৈ স্বাগতম জনাইছোঁ। বন্ধুসকল, মোৰ নাম গোবিন্দ ৰাজ শৰ্মা, নেষ্ট বাস্তু এক্সপাৰ্ট নুমেৰলজিষ্ট। বন্ধুসকল, আপোনালোকৰ সুবিধাৰ্থে মই চেনেলটোত বাস্তুৰ সম্পৰ্কে, সংখ্যাতত্ব সম্পৰ্কে, জ্যোতিষৰ সম্পৰ্কে, তাৰ লগতে তন্ত্ৰৰ বিভিন্ন প্ৰয়োগৰ ভিডিঅ'সমূহ আপলোড কৰি থাকোঁ। আপোনালোকৰ বিভিন্ন সমস্যাৰ সমাধানৰ উপায়সমূহৰ সম্পৰ্কে মই এই চেনেলটোত আলোচনা কৰি থাকোঁ। গতিকে যদিহে আপোনালোকৰ মোৰ চেনেলৰ ভিডিঅ'সমূহ চাই ভাল লাগে, অনুগ্ৰহ কৰি মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰিব, ভিডিঅ'সমূহ লাইক কৰিব, কমেণ্ট কৰিব আৰু যিমান পাৰে শ্বেয়াৰ কৰিব। বন্ধুসকল, আজি মই আপোনালোকৰ লগত এটা বাস্তুৰ বিশেষ বিষয়ক লৈ আলোচনা কৰিবলৈ আগবাঢ়িছোঁ। গতিকে অনুগ্ৰহ কৰি ভিডিঅ'টো শেষলৈকে চাব, যাতে সম্পূৰ্ণ কথাখিনি বুজি পায়। বন্ধুসকল, সাধাৰণতে আমি চাৰিটা দিশৰ সম্পৰ্কে জানো, পূব, পশ্চিম, উত্তৰ, দক্ষিণ। কিন্তু বাস্তুত ষোল্লটা দিশৰ সম্পৰ্কে কোৱা হৈছে। আজি মই সেই ষোল্লটা দিশৰ সম্পৰ্কে ক'বলৈ আগবাঢ়িছোঁ। বন্ধুসকল, প্ৰথম দিশটো হৈছে উত্তৰ দিশ। উত্তৰ দিশটো হৈছে বাস্তু অনুসৰি জলতত্ত্বৰ দিশ। উত্তৰ দিশৰ ৰং হৈছে নীলা আৰু উত্তৰ দিশত আমি সদায় পানীৰ উৎস ৰাখিব লাগে, বেডৰুম নিৰ্মাণ কৰিব লাগে, বা আমি তাত ষ্টাডি ৰুম বনাব পাৰোঁ, ড্ৰয়িং ৰুমো বনাব পাৰোঁ। উত্তৰ দিশটোক অপৰচুনিটি অৰ্থাৎ সুবিধাৰ দিশ বুলি কোৱা হৈছে, ধন কুবেৰৰ দিশ বুলি কোৱা হৈছে। তাৰোপৰি উত্তৰ দিশৰ অধিপতি গ্ৰহ হৈছে বুধ গ্ৰহ, বুধ গ্ৰহৰ স্থান বুলিও কোৱা হৈছে। গতিকে সেই দিশত কেতিয়াও আমি কিটচেন নিৰ্মাণ কৰিব নালাগে, টয়লেট নিৰ্মাণ কৰিব নালাগে বা চিৰি নিৰ্মাণ কৰিব নালাগে। যিমান পাৰি উত্তৰ দিশটো অলপ পাতলাকৈ ৰাখিবলৈ যত্ন কৰিব লাগে। বন্ধুসকল, এই দিশত যদি আমাৰ বাস্তুদোষ উৎপন্ন হয়, তেন্তে আমাৰ জীৱনত অপৰচুনিটিৰ অভাৱ হয়, ধন টকা পইচাৰ সমস্যা হয়। তাৰ লগতে আমাৰ ঘৰত যদি পঢ়া শুনা কৰা ল'ৰা ছোৱালী থাকে, তেওঁলোকে সময়ত ভাল চাকৰি লাভ কৰাৰ ক্ষেত্ৰতো সমস্যা হয়, তেওঁলোকৰ বুদ্ধি বা তেওঁলোকৰ স্কিল দুৰ্বল হয়। বন্ধুসকল, তাৰপিছৰ দিশটোক কোৱা হৈছে নৰ্থ অফ নৰ্থ ইষ্ট, অৰ্থাৎ উত্তৰ উত্তৰ পূব। বন্ধুসকল, এই দিশটোক কোৱা হৈছে আমাৰ ইমিউনিটিৰ দিশ, স্বাস্থ্যৰ দিশ। যদি এই দিশত আমাৰ কিবা বাস্তুদোষ থাকে, ধৰি লওক তাত চিৰি আছে, টয়লেট আছে, কিটচেন আছে, তেন্তে আমাৰ ঘৰত কি নানান শাৰীৰিক সমস্যা হ'ব পাৰে আৰু ঘৰত কোনোবা নহয় কোনোবা এজন সদস্য সদায় ৰোগগ্ৰস্ত হৈ থাকিব। এটাৰ পিছত এটা ৰোগ আহি থাকিব, শৰীৰৰ ইমিউনিটি ছিষ্টেম দুৰ্বল হৈ যাব আৰু টকা পইচা অধিক স্বাস্থ্যৰ সমস্যাৰ কাৰণে খৰচ হ'বলৈ ল'ব। গতিকে এই দিশটো সদায় আমি চাফ চিকুণ কৰি ৰাখিব লাগে। এই দিশত কেতিয়াও কোনো কাৰণতে আমি টয়লেট, ডাষ্টবিন, কিটচেন ইত্যাদিবিলাক নিৰ্মাণ কৰিব নালাগে। এই দিশত পাৰিলে মেডিচিন ৰাখিব লাগে। ধৰি লওক কোনোবা ব্যক্তিয়ে যদি ঘৰত মেডিচিন লৈ আছে, সেই তেওঁৰ মেডিচিনৰ টেমাটো এই স্থানতে ৰাখি থ'ব লাগে, তেতিয়া তেওঁৰ সেই মেডিচিনে অতি সোনকালে কামত দিয়ে। বন্ধুসকল, তাৰপিছৰ দিশটো হৈছে উত্তৰ পূব। বন্ধুসকল, বাস্তুত অত্যন্ত পবিত্ৰ দিশটো হৈছে উত্তৰ পূব বা নৰ্থ ইষ্ট দিশ, কিয়নো সেই দিশটোতে বাস্তু পুৰুষৰ শিৰৰ স্থানটো আছে। তাৰোপৰি সেই দিশটোক ঈশান অৰ্থাৎ ঈশ্বৰৰ কোণ বুলি কোৱা হৈছে। বন্ধুসকল, এই দিশটো জলদত্তৰে দিশ আৰু এই দিশৰ অধিপতি গ্ৰহ হৈছে গুৰু বৃহস্পতি। গতিকে এই দিশত যদি কিবা বাস্তুদোষ থাকে, তেন্তে তাৰ ডাইৰেক্ট প্ৰভাৱটো গুৰু বৃহস্পতিৰ ওপৰত পৰে। ঘৰখনৰ ল'ৰা ছোৱালী পঢ়া শুনাৰ ক্ষেত্ৰত সমস্যা হয়, মূৰৰ লগত জড়িত বেমাৰ হ'ব পাৰে, কেঞ্চাৰ পৰ্যন্ত ঘৰত হ'ব পাৰে। তাৰোপৰি এই স্থানটো যদি কিবা কাৰণত দূষিত হৈ থাকে, এই দিশত কিটচেন থাকে, টয়লেট থাকে, চিৰি থাকে, এই দিশত ডাষ্টবিন থাকে, কাঁইটীয়া বৃক্ষ থাকে, তেন্তে সেই ঘৰখনক ব্যক্তিসকলে সিদ্ধান্ত লোৱাৰ ক্ষেত্ৰত সমস্যা হ'ব। তেওঁলোকৰ ল'ৰা ছোৱালীয়ে কথা নুশুনিব। তাৰোপৰি শিক্ষা দীক্ষাৰ ক্ষেত্ৰতো সমস্যা হ'ব, যিহেতু গুৰু বৃহস্পতি ভাগ্য আৰু শিক্ষাৰ কাৰক। তেওঁলোকৰ ভাগ্যও দুৰ্বল হ'ব, কামত এটাৰ পিছত এটা সমস্যা আহিয়ে থাকিব। গতিকে উত্তৰ পূব বা নৰ্থ ইষ্ট বাস্তু অনুসৰি অত্যন্ত এটা পবিত্ৰ দিশ। এই দিশত সদায় পাৰিলে ষ্টাডি ৰুম, ড্ৰয়িং ৰুম বা পূজা স্থান নিৰ্মাণ কৰিব লাগে, কেতিয়াও এই দিশত টয়লেট, কিটচেন বা চিৰি স্থাপন কৰিব নালাগে। বন্ধুসকল, তাৰপিছৰ দিশটো হৈছে ইষ্ট অফ নৰ্থ ইষ্ট, অৰ্থাৎ পূব উত্তৰ পূব। বন্ধুসকল, এই দিশটোক কোৱা হৈছে আমাৰ হেপিনেছৰ দিশ, আনন্দৰ দিশ বুলি কোৱা হৈছে। যদি এই দিশত কিবা গধুৰ সামগ্ৰী থাকে, এই দিশত যদি আমাৰ কিটচেন থাকে, টয়লেট থাকে, তেন্তে ঘৰখনৰ পৰিৱেশটো দয়াল হয়, ঘৰখনৰ সদস্যসকলৰ মুখত হাঁহি নাথাকে, সদায় তেওঁলোক নিৰাশ হৈ থাকে, মনবিলাকত কোনো ধৰণৰ ফূৰ্তি নাথাকে, লাইফত কোনো স্পাৰ্ক নাথাকে। বন্ধুসকল, এই দিশটো হৈছে বায়ুতত্ত্বৰ দিশ। গতিকে এই দিশত যদি পাৰে ঘৰৰ সদস্যসকলৰ হাঁহিমুখীয়া এখন চিত্ৰ লগাই ৰাখিব লাগে, তাৰোপৰি খেলি থকা ল'ৰা ছোৱালীৰ চিত্ৰও ইয়াত লগাই ৰাখিব পাৰে। এই দিশত আপুনি লিভিং ৰুম, ড্ৰয়িং ৰুম, বেডৰুম ইত্যাদিবিলাক নিৰ্মাণ কৰিব পাৰে, কিন্তু কেতিয়াও কোনো কাৰণতে এই দিশত কিটচেন, টয়লেট থাকিব নালাগে, নহ'লে ঘৰখনৰ সদস্যসকলৰ আনন্দৰ ওপৰত, ফূৰ্তিৰ ওপৰত, হেপিনেছৰ ওপৰত বেয়া প্ৰভাৱ পৰে। বন্ধুসকল, তাৰপিছৰ দিশটো হৈছে পূব দিশ। পূব দিশৰ অধিপতি হৈছে বন্ধুসকল সূৰ্য গ্ৰহ আৰু ইন্দ্ৰ দেৱতা।
বন্ধুসকল, এই দিকটো হৈছে বায়ুতত্ত্বৰ দিশ, এই দিশৰ ৰং হৈছে সেউজীয়া। পূব দিকটো হৈছে সামাজিক প্ৰতিষ্ঠাৰ দিশ, কানেকশ্যনৰ দিশ, চৰকাৰৰ দিশ, পাব্লিক ইমেজৰ দিশ, মান সন্মানৰ দিশ। গতিকে এই দিশত যদি কিবা বাস্তুদোষ থাকে তেন্তে সেই ঘৰখনৰ ব্যক্তিসকলৰ চৰকাৰী চাকৰি লাভৰ ক্ষেত্ৰত সমস্যা হয়, যিহেতু সূৰ্য হৈছে গভৰ্ণমেণ্টৰ কাৰক। যদি এই দিশত আপোনাৰ টয়লেট থাকে, এই দিশত যদি আপোনালোকৰ চিৰি থাকে, সেই ক্ষেত্ৰত আপোনাৰ ঘৰৰ সদস্যসকলৰ চাকৰি পোৱাৰ ক্ষেত্ৰত সমস্যা হয়, বা যদি কোনো ব্যক্তি অলৰেডি চাকৰি কৰি আছে তেওঁলোকৰ প্ৰমোশ্যনৰ ক্ষেত্ৰত সমস্যা হ'ব, বা তেওঁৰ ওপৰৱালা অধিকাৰীসকলৰ লগত তেওঁ কথা নিমিলিব, বা তেওঁলোকৰ কিবা নহয় কিবা সমস্যা গভৰ্ণমেণ্টৰ লগত চলি থাকিব। তাৰোপৰি এই দিশটোত বাস্তুদোষ থাকিলে ঘৰৰ ব্যক্তিসকলৰ মান প্ৰতিষ্ঠাটো হানি হয়, অৰ্থাৎ তেওঁ কেতিয়াবা কেতিয়াবা অপমান পাব লগা হ'ব পাৰে, তেওঁলোকৰ সন্মান হানি হয়, সমাজত বদনাম হয়, যিহেতু এইটো পাব্লিক ইমেজৰ দিশ বুলিও কোৱা হৈছে। বন্ধুসকল, এই দিশত বেডৰুম, এই দিশত ড্ৰয়িং ৰুম, ষ্টাডি ৰুম থাকিব পাৰে, বা পূজাস্থানো এই দিশত নিৰ্মাণ কৰিব পাৰে, কিন্তু কোনো কাৰণতে এই দিশত চিৰি হওক, টয়লেট হওক, ডাষ্টবিন হওক ইত্যাদিবিলাক ৰাখিব নালাগে, বা কোনো ধৰণৰ ষ্ট'ৰ ৰুম পূব দিশত ৰাখিব নালাগে। বন্ধুসকল, তাৰপিছৰ দিশটো হৈছে ইষ্ট অফ চাউথ ইষ্ট, অৰ্থাৎ পূব দক্ষিণ পূব। বন্ধুসকল, এই দিশটোক কোৱা হৈছে আমাৰ চিন্তাধাৰাৰ দিশ, আমাৰ এনালাইটিক্স পাৱাৰৰ দিশ, মন্থনৰ দিশ বুলি কোৱা হৈছে। বন্ধুসকল, এই দিশত যিকেইজন দেৱতা আছে তেওঁলোকে আমাক সদায় নিগেটিভ এনাৰ্জি প্ৰদান কৰে, গতিকে এই দিশত আমি টয়লেট বনাব পাৰোঁ যাতে তেওঁলোকৰ এনাৰ্জি দমন হৈ থাকে। তাৰোপৰি আমি এই দিশত ডাষ্টবিনো ৰাখিব পাৰোঁ, কিন্তু কোনো কাৰণতে ইয়াত ষ্টাডি টেবুল, বেডৰুম, বেডৰুমৰ বিচনাখন এই ইষ্ট অফ চাউথ ইষ্ট ফালে ৰাখিব নালাগে, নহ'লে আমাৰ টোপনিত সমস্যা, অনিদ্ৰা ৰোগ ইত্যাদি ধৰণৰ সমস্যা হ'ব পাৰে। বন্ধুসকল, তাৰপিছৰ দিশটো হৈছে চাউথ ইষ্ট, অৰ্থাৎ অগ্নিকুণ। বন্ধুসকল, বাস্তু অনুসৰি এই দিশটো হৈছে অগ্নিতত্ত্বৰ দিশ, আৰু এই দিশৰ অধিপতি গ্ৰহ হৈছে শুক্ৰ। বাস্তু অনুসৰি এই দিশটোৱে হৈছে লক্ষ্মী মাৰ দিশ, আৰু এই দিশতে আমি সদায় কিটচেন স্থাপন কৰিব লাগে বুলি বাস্তু হস্তত কোৱা হৈছে। কিটচেনৰ কাৰণে অত্যন্ত উত্তম দিশটোৱে হৈছে অগ্নিকুণ, অৰ্থাৎ চাউথ ইষ্ট। তাৰোপৰি এই দিশটো আমাৰ ধন টকা পইচাৰ দিশ, এই দিশটো মহিলাসকলৰ স্বাস্থ্যৰ দিশ। এই দিশত যদি আমাৰ কিবা বাস্তুদোষ থাকে, ধৰি লওক এই দিশত আমাৰ চিৰি আছে, এই দিশত আমাৰ কিটচেন থাকিব লাগে, এই দিশত আমাৰ টয়লেট আছে, পানীৰ উৎস আছে, তেন্তে কি হ'ব, আমাৰ ধন টকা পইচাৰ সমস্যা হ'ব, ব্যৱসায়তে হওক বা ক'ৰবাতে হওক টকা পইচা আমাৰ লোকচান হ'ব, কাৰোবাক পইচা ধাৰলৈ দিলে সেই পইচা ঘূৰাই পোৱাত সমস্যা হ'ব, অৰ্থাৎ আপোনাৰ মানি এনাৰ্জি ব্লক হৈ যাব। তাৰোপৰি ঘৰৰ মহিলাসকলৰ স্বাস্থ্য দুৰ্বল হ'ব, মহিলাসকলৰ স্বাস্থ্য হানি হ'ব, তেওঁলোকৰ অপাৰেশ্যন পৰ্যন্ত হ'ব পাৰে। গতিকে এই দিশটোক আমি ধ্যান দিয়া উচিত, যিহেতু ধন টকা পইচাৰ লগতে মহিলাসকলৰ স্বাস্থ্যৰো দিশ, গতিকে এই স্থানটোত পাৰিলে আমি কিটচেন নিৰ্মাণ কৰিব লাগে, যদি নোৱাৰোঁ তেন্তে আমি তাত বেডৰুম বা ড্ৰয়িং ৰুম নিৰ্মাণ কৰিব পাৰোঁ, কিন্তু কোনো কাৰণতে এই দিশত টয়লেট, পানীৰ উৎস, ডাষ্টবিন, ষ্ট'ৰ ৰুম বা ষ্টাডি ৰুম নিৰ্মাণ কৰিব নালাগে। বন্ধুসকল, তাৰপিছৰ দিশটো হৈছে চাউথ অফ চাউথ ইষ্ট, অৰ্থাৎ দক্ষিণ দক্ষিণ পূব। বন্ধুসকল, এই দিশটো হৈছে অগ্নিতত্ত্বৰ দিশ, এই দিশটোৱে আমাক মান সন্মান প্ৰদান কৰে, এই দিশটো হনুমান দেৱতাৰ দিশ বুলিও কোৱা হৈছে। এই দিশটোৱে আমাক কনফিডেঞ্চ প্ৰদান কৰে, আমাক সাহস প্ৰদান কৰে, যিকোনো কাম কৰাৰ ক্ষেত্ৰত আমাক কনফিডেঞ্চ প্ৰদান কৰাৰ ক্ষেত্ৰত এই দিশে সহায় কৰে। গতিকে যদি এই দিশত আমাৰ কিবা বাস্তুদোষ থাকে, ধৰি লওক ইয়াত টয়লেট আছে, ধৰি লওক ইয়াত পানীৰ উৎস আছে, পুখুৰী আছে, কুঁৱা আছে, তেন্তে ঘৰৰ ব্যক্তিসকলক হয়তো একেবাৰে কনফিডেঞ্চ ল' হ'ব পাৰে, হয়তো তেওঁলোক খুব খিংখিঙীয়া স্বভাৱৰ হ'ব পাৰে, তাৰোপৰি তেওঁলোকৰ সমস্যাই কেতিয়াও পিছা নাই যদিহে এই দিশত বাস্তুদোষ থাকে, এটাৰ পিছত এটা সমস্যা তেওঁলোকৰ আহিয়ে থাকে। বন্ধুসকল, এই দিশত আপোনালোকে কিটচেন নিৰ্মাণ কৰিব পাৰে, বেডৰুম নিৰ্মাণ কৰিব পাৰে, এই দিশত আপুনি চিৰিও নিৰ্মাণ কৰিব পাৰে, কিন্তু কেতিয়াও এই দিশত পানীৰ উৎস, কুঁৱা, পুখুৰী, টিউবৱেল বা কোনো কাৰণতে এই দিশত আপোনালোকে টয়লেট স্থাপন কৰিব নালাগে। বন্ধুসকল, তাৰপিছৰ দিশটো হৈছে দক্ষিণ দিশ। বন্ধুসকল, দক্ষিণ দিশটো বাস্তু অনুসৰি কোৱা হৈছে যম দেৱতাৰ দিশ, আৰু দক্ষিণ দিশৰ অধিপতি গ্ৰহ হৈছে মংগল, আৰু এই দিশটো হৈছে অগ্নিতত্ত্বৰ দিশ। দক্ষিণ দিশটোৱে আমাক ৰিলেক্সেশ্যন প্ৰদান কৰে, শান্তি প্ৰদান কৰে, দক্ষিণ দিশটোৱে আমাক যশমান কীৰ্তি লাভত সহায় কৰে, শাৰীৰিক বল প্ৰদান কৰে, আমাক কনফিডেঞ্চ প্ৰদান কৰে। আমাক এই দিশত ভুলতো কেতিয়াও টয়লেট বা পানীৰ উৎস, ডাষ্টবিন কেতিয়াও ৰাখিব নালাগে। তাৰ পৰিৱৰ্তে আমি এই দিশত যদি চিৰি নিৰ্মাণ কৰিব খোজোঁ বনাব পাৰোঁ, তাৰোপৰি এই দিশত আমি
কিটচেনও নির্মাণ কৰিব পাৰোঁ। যদিহে আমি চাউথ ইষ্টত কিটচেন নিৰ্মাণ কৰাৰ অসুবিধা হয় তেন্তে আমি দক্ষিণ দিশৰ ফালেও কিটচেন নিৰ্মাণ কৰিব পাৰোঁ, যিহেতু দক্ষিণ দিশটো অগ্নিতত্বৰ দিশ। বন্ধুসকল, এই দিশটো আমাক পিচ অফ মাইণ্ড অৰ্থাৎ মনৰ শান্তি প্ৰদান কৰে, গতিকে এই দিশত আমি নিজৰ বেডৰুম নিৰ্মাণ কৰিব পাৰোঁ। তাৰোপৰি এই দিশে যিহেতু যশ মান কীৰ্তি খ্যাতি প্ৰদান কৰে, গতিকে এই দিশত ৱালৰ ফালে আমি সদায় নিজৰ এৱাৰ্ড চাৰ্টিফিকেট ইত্যাদিবিলাক লগাই ৰাখিব লাগে। বন্ধুসকল, তাৰপিছৰ দিশটো হৈছে চাউথ অফ চাউথ ৱেষ্ট অৰ্থাৎ দক্ষিণ দক্ষিণ পশ্চিম। বন্ধুসকল, দক্ষিণ দক্ষিণ পশ্চিম এটা অত্যন্ত নিগেটিভ এনাৰ্জি থকা দিশ, যিহেতু এই দিশত যি দুজন দেৱতা আছে দুইজন দেৱতাই নিগেটিভ এনাৰ্জি প্ৰদান কৰে, গতিকে এই দিশত আমি টয়লেট নিৰ্মাণ কৰিব লাগে। অৰ্থাৎ দক্ষিণ আৰু দক্ষিণ পশ্চিমৰ মাজৰ যিটো দিশ পোৱা যায় তাকে কোৱা হয় SSW চাউথ অফ চাউথ ৱেষ্ট বা দক্ষিণ দক্ষিণ পশ্চিম। এই দিশটোক আমি টয়লেট নিৰ্মাণ কৰিব পাৰোঁ, এই দিশটোত আমি চিৰিও নিৰ্মাণ কৰিব পাৰোঁ, এই দিশটোত আমি ষ্ট'ৰ ৰুমো নিৰ্মাণ কৰিব পাৰোঁ, কিন্তু কোনো কাৰণতে এই দিশটোত আমাৰ বেডৰুমৰ বিচনাখন থাকিব নালাগে, এই দিশটোত আমাৰ ষ্টাডি ৰুম থাকিব নালাগে, কিটচেন থাকিব নালাগে, কিয়নো এই দিশটোক কোৱা হৈছে জ'ন অফ ডিছপ'জ অৰ্থাৎ এই দিশটোৱে আমাৰ জীৱনৰ পৰা যিকোনো বস্তু আঁতৰাই পঠায়। অৰ্থাৎ এই দিশত আমি যিটো বস্তুৱে ৰাখিম সেই বস্তুটো আমাৰ জীৱনৰ পৰা লাহে লাহে আঁতৰি যাব। যদি আমি কিতাপ ৰাখি দিওঁ, তাত পঢ়িবলৈ লওঁ, তেন্তে আমাৰ জীৱনৰ পৰা শিক্ষা, বিদ্যা, জ্ঞান ইত্যাদিবিলাক লোপ পাব। যদি আমি এই দিশত ভুলতে ভগৱানৰ স্থান ৰাখি দিওঁ, তেন্তে আমাৰ লাহে লাহে ভগৱানৰ প্ৰতি বিশ্বাস কমি যাব, ঈশ্বৰৰ প্ৰতি আস্থা নাইকিয়া হ'ব। অৰ্থাৎ এই দিশটোৱে আমাক জীৱনৰ পৰা যিকোনো বস্তু দূৰ কৰি দিয়াত সহায় কৰে। সেইকাৰণে ইয়াত আমি টয়লেট স্থাপন কৰিব লাগে, যাতে সদায় ৰাহুৰ নিগেটিভ এনাৰ্জিৰ পৰা আমি সুৰক্ষিত থাকোঁ। বন্ধুসকল, তাৰপিছৰ দিশটো হৈছে দক্ষিণ পশ্চিম দিশ। বন্ধুসকল, দক্ষিণ পশ্চিম দিশটো বাস্তু অনুসৰি ভূমিতত্বৰ দিশ, আৰু এই দিশৰ ৰং হৈছে হালধীয়া, আৰু এই দিশৰ অধিপতি গ্ৰহ হৈছে ৰাহু আৰু দিকপাল হৈছে নৈঋতি ৰাক্ষসী। বন্ধুসকল, এই দিশটোৱে আমাক স্কিল প্ৰদান কৰে অৰ্থাৎ কৌশল প্ৰদান কৰে। এই দিশটো ৰিলেশ্যনশ্বিপৰ দিশ বুলিও কোৱা হৈছে, এই দিশটো ঘৰৰ মুৰব্বীজনৰ দিশ বুলিও কোৱা হৈছে। গতিকে কেতিয়াও এই দিশত আমি কোনো কাৰণতে টয়লেট নিৰ্মাণ কৰিব নালাগে, কিটচেন নিৰ্মাণ কৰিব নালাগে। তাৰ পৰিৱৰ্তে আমি এই দিশটোত মাষ্টাৰ বেডৰুম অৰ্থাৎ ঘৰৰ মুখ্য ব্যক্তিজনৰ বেডৰুমটো নিৰ্মাণ কৰিব পাৰোঁ। তাৰ লগতে এই দিশত আমি চিৰি নিৰ্মাণ কৰিবও পাৰোঁ, ষ্ট'ৰ ৰুম নিৰ্মাণ কৰিবও পাৰোঁ। এই দিশত যদি আমাৰ টয়লেট থাকে, পানীৰ উৎস থাকে, কুঁৱা থাকে, পুখুৰী থাকে, টিউবৱেল থাকে, কিটচেন থাকে, তেন্তে তাৰ প্ৰথম বেয়া প্ৰভাৱটো পৰে আপোনাৰ ঘৰৰ ব্যক্তিসকলৰ সম্পৰ্কৰ ওপৰত। নিজৰ ঘৰৰ ব্যক্তিসকলৰ মাজতে সংঘাত উৎপন্ন হয়, ইজনে সিজনক দেখিব নোৱাৰা হৈ আহে, সম্পৰ্কবিলাক দুৰ্বল হৈ আহে, নিজৰ ওচৰ চুবুৰীয়াৰ লগতো সংঘাত উৎপন্ন হয়, তাৰ লগতে নিজৰ মিতিৰ কুটুমৰ লগতো লাহে লাহে সংঘাত হ'বলৈ লয়। তাৰোপৰি এই দিশটো যিহেতু স্কিলৰ দিশ, কৌশলৰ দিশ, গতিকে এই দিশত যদি কিবা বাস্তুলোক থাকে, তেন্তে আপোনাৰ ঘৰত যদি ইঞ্জিনিয়াৰ পঢ়ি অহা ল'ৰা এজনো থাকে, তেন্তে সেই ব্যক্তিজনে নিজৰ স্কিল সৎ কামত ব্যৱহাৰ কৰিব নোৱাৰিব, নিজৰ স্কিল ব্যৱহাৰ কৰাৰ ক্ষেত্ৰত তেওঁৰ সমস্যা হ'ব। তাৰোপৰি এই দিশটো যিহেতু মুখ্য ব্যক্তিজনৰ দিশ, মাষ্টাৰৰ দিশ, সেইকাৰণে ইয়াত মাষ্টাৰ বেডৰুম বনাব লাগে বুলি কোৱা হৈছে। এই দিশতে যদি আপোনাৰ টয়লেট নিৰ্মাণ হৈ যায়, তেন্তে ঘৰৰ ব্যক্তিজনৰ সমস্যা বিচাৰি নেৰে, এটাৰ পিছত এটা সমস্যা তেওঁৰ ওচৰত আহিয়ে থাকিব, টেনচনে তেওঁৰ পিছা নেৰিব, আনকি তেওঁৰ আয়ুসো লাহে লাহে ক্ষয় হ'ব। যদিহে দক্ষিণ পশ্চিম দিশত টয়লেট থাকে, পানীৰ উৎস থাকে বা কিটচেন থাকে বা যিকোনো ধৰণৰ বাস্তুটো থাকে, তাৰ প্ৰভাৱটো ঘৰৰ মুখ্য ব্যক্তিজনৰ ওপৰত বেছিকৈ পৰে আৰু ঘৰৰ সম্পৰ্কৰ ওপৰত আৰু ঘৰৰ ব্যক্তিসকলৰ কৌশলৰ ওপৰত বেয়া প্ৰভাৱ পৰে। বন্ধুসকল, তাৰোপৰি এই দিশটোক পিতৃপুৰুষৰ দিশ বুলি কোৱা হৈছে, পূৰ্বপুৰুষৰ দিশ বুলি কোৱা হৈছে, গতিকে এই দিশত নিজৰ পূৰ্বপুৰুষৰ চিত্ৰ লগাই ৰাখিব লাগে, যাতে পূৰ্বপুৰুষৰ কৃপা দৃষ্টি আমাৰ ওপৰত সদায় থাকে। বন্ধুসকল, তাৰপিছৰ দিশটো হৈছে ৱেষ্ট অফ চাউথ ৱেষ্ট অৰ্থাৎ পশ্চিম দক্ষিণ পশ্চিম। বন্ধুসকল, এই দিশটো ভূমিতত্বৰ দিশ, এই দিশটোক কোৱা হৈছে শিক্ষা আৰু সঞ্চয়ৰ দিশ। বন্ধুসকল, সেইকাৰণে এই দিশত আমি ষ্টাডি টেবুল ৰাখিব পাৰোঁ, নিজৰ কিতাপৰ ৰেক ৰাখিব পাৰোঁ, এই দিশত আমি বহি পঢ়া শুনাও কৰিব পাৰোঁ, ষ্টাডি ৰুমো নিৰ্মাণ কৰিব পাৰোঁ। তাৰোপৰি এই দিশত আমি নিজৰ কেছ বক্সো ৰাখিব লাগে, যদিহে আমাৰ সঞ্চয়ৰ সমস্যা হৈছে, তেন্তে আমি এই দিশত নিজৰ টকা পইচা স্থানটো ৰাখিব লাগে, তেন্তে আমাৰ সঞ্চয় হ'বলৈ যায়। তাৰোপৰি বন্ধুসকল, এই দিশটো বেডৰুমো নিৰ্মাণ কৰিব পাৰে, ডাইনিং ৰুমৰ কাৰণেও ভাল বুলি কোৱা হৈছে, বা ইয়াত আপোনালোকে ড্ৰয়িং ৰুমো কৰিব পাৰে, কিন্তু ইয়াত কোনো কাৰণতে যাতে চিৰি নপৰে, কিটচেন নবনায়, টয়লেট নাথাকে বা পানীৰ উৎস নাথাকে, সেইটো কথা আপোনালোকে ধ্যান ৰাখিব, নহ'লে কিন্তু আপোনালোকৰ ছেভিংছৰ ওপৰত ধন টকা পইচা সঞ্চয়ৰ ক্ষেত্ৰত সমস্যা হ'ব। তাৰ লগতে
ল'ৰা ছোৱালীৰ শিক্ষাৰ ওপৰতো ইয়াৰ বেয়া প্ৰভাৱ পৰিব। বন্ধুসকল, তাৰপিছৰ দিশটোক কোৱা হৈছে পশ্চিম দিশ। বন্ধুসকল, পশ্চিম দিশটো হৈছে বাস্তু অনুসৰি কাকতত্বৰ দিশ। পশ্চিম দিশৰ অধিপতি গ্ৰহ হৈছে শনি আৰু পশ্চিম দিশৰ দিশপাল হৈছে বৰুণ দেৱতা। বন্ধুসকল, এই দিশটোৱে আমাক ব্যৱসায়ত লাভ প্ৰদান কৰে, অৰ্থাৎ আমি যিয়ে কাম কৰোঁ সেই কামৰ লাভ পশ্চিম দিশে প্ৰদান কৰে, যিহেতু এই দিশটো কৰ্মফলদাতা শনিৰ দিশ। তাৰোপৰি এই দিশটোৱে আমাক ইচ্ছা পূৰ্তিত সহায় কৰে, আমাৰ মনৰ ইচ্ছা পূৰ্ণ কৰাৰ ক্ষেত্ৰত সহায় কৰে। গেইনছৰ দিশ বুলি কোৱা হৈছে, প্ৰফিটৰ দিশ বুলি কোৱা হৈছে, এই দিশটোক মেনিফেষ্টেশ্যনৰ দিশ বুলি কোৱা হৈছে। এই দিশত যদি আমাৰ কিবা বাস্তুদোষ থাকে, ধৰি লওক এই দিশত আমাৰ টয়লেট আছে, পানীৰ উৎস আছে, ছেপ্টিক টেংক আছে, এই দিশত আমাৰ চিৰি আছে, তেন্তে আমাৰ মনৰ ইচ্ছা পূৰ্ণ কৰাৰ ক্ষেত্ৰতে সমস্যা হ'ব, মনৰ ইচ্ছা পূৰ্ণ হোৱাৰ ক্ষেত্ৰত আমাৰ দেৰি হ'ব। তাৰোপৰি আমি যদি ব্যৱসায় কৰিছোঁ, ব্যৱসায়ৰ ক্ষেত্ৰতো আমাৰ লাহে লাহে ইনকাম কমি যাব, লোকচান হ'বলৈ ল'ব, আৰু লাহে লাহে কৰ্মটো বিফলতা আহিবলৈ ল'ব, যিহেতু এই দিশটো শনিৰ দিশ। তাত আমি ৰাহুক স্থাপন কৰি দিলোঁ, ৰাহু হৈছে টয়লেট, তাৰ লগে লগে ৰাহু আৰু শনি মিলি আমাৰ কৰ্মত সমস্যাৰ সৃষ্টি কৰিব লাগিব। গতিকে কোনো কাৰণতে পশ্চিম দিশত টয়লেট নিৰ্মাণ কৰাটো কোনো কাৰণতে শুভ নহয়। পশ্চিম দিশত টয়লেট থাকিলে বা কিটচেন থাকিলে বা তাত যদি চিৰি থাকে বা ডাষ্টবিন থাকে, এই ক্ষেত্ৰত আমাৰ মনৰ ইচ্ছাপূৰ্তিত সমস্যা হয়, আমাৰ লাভ বা প্ৰফিটৰ ক্ষেত্ৰতো সমস্যা হয়, ব্যৱসায়তে হওক বা যিকোনো কামৰ ক্ষেত্ৰতে হওক সফলতা লাভৰ ক্ষেত্ৰতো সমস্যা হয়। গতিকে এই দিশটো সমানে আমি গুৰুত্ব দিয়া উচিত। তাৰোপৰি পশ্চিম দিশটোক গ্ৰ'থ অৰ্থাৎ উন্নতি, ডেভেলপমেণ্ট আৰু ছিকিউৰিটিৰ দিশ বুলিও কোৱা হৈছে। গতিকে এই দিশত আমি যদি আমাৰ বেডৰুম নিৰ্মাণ কৰোঁ, ড্ৰয়িং ৰুম নিৰ্মাণ কৰোঁ, এই দিশত যদি আমাৰ ডাইনিং টেবুল থাকে বা এই দিশত যদি আমাৰ গেষ্ট ৰুম থাকে, তেন্তে ভাল বুলি কোৱা হৈছে। কিন্তু কোনো কাৰণতে এই দিশত ডাষ্টবিন হওক, পানীৰ উৎস হওক, টয়লেট হওক বা কিটচেন হওক আমি নিৰ্মাণ কৰিব নালাগে। বন্ধুসকল, তাৰপিছৰ দিশটোক কোৱা হৈছে ৱেষ্ট অফ নৰ্থ ৱেষ্ট অৰ্থাৎ পশ্চিম উত্তৰ পশ্চিম। বন্ধুসকল, এই দিশটো এটা নিগেটিভ এনাৰ্জি থকা দিশ, যিহেতু এই দিশত যি দুজন দেৱতা বহি আছে, দুজন দেৱতাই নিগেটিভ এনাৰ্জি প্ৰদান কৰে, আমাক ডিপ্ৰেশ্যন প্ৰদান কৰে। গতিকে এই দিশটোকো কোৱা হৈছে জ'ন অফ ডিপ্ৰেশ্যন, অৰ্থাৎ এই দিশটোক দুশ্চিন্তাৰ দিশ বুলি কোৱা হৈছে। গতিকে এই দিশত আমি টয়লেট নিৰ্মাণ কৰিব লাগে, যাতে দুশ্চিন্তা আমাৰ জীৱনৰ পৰা আঁতৰি থাকে, টেনশ্যন, এনজাইটি যাতে আমাৰ জীৱনৰ পৰা আঁতৰি যায়, তাৰ কাৰণে আমি এই দিশতে টয়লেট নিৰ্মাণ কৰিব পাৰোঁ। এই দিশত কেতিয়াও আমি বেডৰুম হওক, ষ্টাডি ৰুম হওক বা কিটচেন কেতিয়াও নিৰ্মাণ কৰিব নালাগে। এই দিশত যদি আমি কিটচেন নিৰ্মাণ কৰোঁ, এই দিশত যদি বেডৰুম নিৰ্মাণ কৰোঁ, এই দিশত যদি আমাৰ ষ্টাডি ৰুম থাকে, তেন্তে আমাৰ মনলৈ ডিপ্ৰেশ্যন আহে, এনজাইটি আহে, মন ডিপ্ৰেছড হৈ যায়। গতিকে এই দিশটোক কেতিয়াও কোনো কাৰণতে আমাৰ বেডৰুমৰ বিচনাখন থাকিব নালাগে, ষ্টাডি টেবুল থাকিব নালাগে। গতিকে এই দিশটোত আমি টয়লেট নিৰ্মাণ কৰিব পাৰোঁ বা আমি এই দিশত ডাষ্টবিন ৰাখিব পাৰোঁ বা ষ্ট'ৰ ৰুম আমি বনাব পাৰোঁ। বন্ধুসকল, তাৰপিছৰ দিশটো হৈছে উত্তৰ পশ্চিম নৰ্থ ৱেষ্ট অৰ্থাৎ বায়ুকোণ। বন্ধুসকল, বাস্তু অনুসৰি উত্তৰ পশ্চিম অৰ্থাৎ বায়ুকোণৰ অধিপতি গ্ৰহ হৈছে চন্দ্ৰমা। এই দিশটোৰ অধিপতি হৈছে পৱন দেৱতা, বায়ুদেৱ। বন্ধুসকল, এই দিশটোক আকাশতত্ত্বৰ দিশ বুলি কোৱা হৈছে। তাৰোপৰি এই দিশত ৰং হৈছে বগা। বন্ধুসকল, এই দিশটোক কোৱা হৈছে আমাৰ ছাপৰ্টৰ দিশ, অৰ্থাৎ আমি এই দিশৰ পৰা ছাপৰ্ট ল'ব পাৰোঁ, যাৰ পৰাই ছাপৰ্ট ল'ব বিচাৰোঁ, তেওঁ এখন চিত্ৰ, এখন মূৰ্তি বা তেওঁ চিহ্ন, যিকোনো ধৰণৰ চিহ্ন হ'ব পাৰে। ধৰি লওক গভৰ্ণমেণ্টৰ পৰা ছাপৰ্ট বিচাৰিছে, আপুনি গভৰ্ণমেণ্টৰ ফ্লেগ বা অশোক স্তম্ভৰ চিহ্ন এটা আপুনি তাত লগাই ৰাখিব পাৰে। আপুনি নিজৰ বছৰ পৰা বা নিজৰ ওপৰৱালা অধিকাৰীৰ পৰা ছাপৰ্ট পাব বিচাৰিছে, তেওঁৰ চিত্ৰ এখন আপুনি উত্তৰ পশ্চিমত লগাই ৰাখিব পাৰে। আপুনি নিজৰ ফেমিলিৰ পৰা ছাপৰ্ট বিচাৰিছে, তেওঁৰ এখন চিত্ৰ আপুনি এই উত্তৰ পশ্চিম দিশত লগাই ৰাখিব পাৰে। তাৰোপৰি উত্তৰ পশ্চিম দিশটো যিহেতু ছাপৰ্টৰ দিশ, গতিকে আমি দক্ষিণ পূবত আমি কিটচেন নিৰ্মাণ কৰিব নোৱাৰোঁ, তেন্তে আমি ছেকেণ্ড অপশ্যন হিচাপে উত্তৰ পশ্চিম অৰ্থাৎ বায়ুকোণটো নিৰ্মাণ কৰিব পাৰোঁ। তাৰ লগতে যদি আমাৰ যদি আমি SSW, ৱেষ্ট অফ নৰ্থ ৱেষ্ট বা ইষ্ট অফ চাউথ ইষ্টত টয়লেট নিৰ্মাণ কৰিব নোৱাৰোঁ, তেন্তে আমি উত্তৰ পশ্চিমতো টয়লেট নিৰ্মাণ কৰিব পাৰোঁ। যিহেতু এই দিশটো ছাপৰ্টৰ দিশ হয়, গতিকে এই দিশত টয়লেট স্থাপন কৰিলে ৰাহুৱে ওলটাই আমাক সহায় কৰিবলৈহে লয়, যিহেতু এই দিশত যিটো বস্তু আমি ৰাখিম সেই বস্তুটোৱে আমাক সহায় কৰিবলৈ ল'ব। ৰাহু আমাৰ নিগেটিভ থাকিলেও সেই ৰাহুৱে আমাক পজিটিভ এনাৰ্জি দিবলৈ বাধ্য হ'ব। বন্ধুসকল, তাৰোপৰি গতিকে এই দিশত আমি কিটচেন হওক, বেডৰুম হওক, আমাৰ ড্ৰয়িং ৰুম হওক, টয়লেট হওক নিৰ্মাণ কৰিব পাৰোঁ। এই দিশটোক বন্ধুসকল, গতিকে এই দিশটোক আমি ছাপৰ্টৰ দিশ হিচাপে
ছেকেণ্ড অপশ্যন হিচাপে আমি তাত কিচ্ছেনো নিৰ্মাণ কৰিব পাৰোঁ, ড্ৰয়িং ৰুমো থাকিব পাৰে, তাত বেডৰুমো নিৰ্মাণ কৰিব পাৰোঁ, তাত আমি গেষ্ট ৰুমো নিৰ্মাণ কৰিব পাৰোঁ, চিৰিও নিৰ্মাণ কৰিব পাৰোঁ, বা আমি তাত টয়লেটো নিৰ্মাণ কৰিব পাৰোঁ। বন্ধুসকল, তাৰপিছৰ দিশটো হৈছে নৰ্থ অফ নৰ্থ ৱেষ্ট, অৰ্থাৎ উত্তৰ উত্তৰ পশ্চিম। বন্ধুসকল, এই দিশটোক কোৱা হৈছে এট্ৰেকশ্যনৰ দিশ, আকৰ্ষণৰ দিশ। গতিকে এই দিশত যদি কিবা বাস্তুদোষ থাকে, তেন্তে ঘৰৰ যদি কোনোবা বিবাহিত দম্পতি আছে, তেওঁলোকৰ আকৰ্ষণ লাহে লাহে ইজনৰ সিজনৰ প্ৰতি কমি যায় আৰু এক্সট্ৰা মেৰিটেল এফেয়াৰ্ছ হ'বলৈ যায়। বন্ধুসকল, এই দিশটোত কোনো কাৰণতে আমি নিজৰ টয়লেট স্থাপন কৰিব নালাগে, ডাষ্টবিন ৰাখিব নালাগে, এই দিশত আমি কোনো কাৰণতে কিটচেন নিৰ্মাণ কৰিব নালাগে, নহ'লে আমাৰ এট্ৰেকশ্যন পাৱাৰ জ্বলি যাব, বাৰ্ণ হৈ যাব। টয়লেট নিৰ্মাণ কৰিলে আমাৰ জীৱনৰ পৰা আঁতৰি যাব, ইজনৰ প্ৰতি সিজনৰ আকৰ্ষণ শক্তিটোৱে নাইকিয়া হৈ যাব। গতিকে এই দিশটোত পাৰিলে নিজৰ বেডৰুম ৰাখিব যত্ন কৰিব, বা আপুনি ড্ৰয়িং ৰুমো নিৰ্মাণ কৰিব পাৰে, বা আপুনি এই দিশৰ পৰা পজিটিভ এনাৰ্জি ল'বৰ কাৰণে বিবাহিত দম্পতীৰ চিত্ৰ বা নিজৰে পতি পত্নীৰ এখন চিত্ৰ এই দিশত লগাই ৰাখিব পাৰে, যাতে দুজনৰ এট্ৰেকশ্যন পাৱাৰ ইজনে সিজনক আকৰ্ষণ কৰি থাকে। কোনো কাৰণে এই দিশত টয়লেট বা কিটচেন থাকিব নালাগে। তাৰোপৰি এই দিশটোত নৱবিবাহিত দম্পতীৰ কক্ষ নিৰ্মাণ কৰাৰ কাৰণে অত্যন্ত ভাল বুলি বাস্তুত কোৱা হৈছে। বন্ধুসকল, এইদৰে বাস্তুত ষোল্লটা দিশৰ সম্পৰ্কে কোৱা হৈছে। বন্ধুসকল, ষোল্লটা দিশৰ সম্পৰ্কে মই আজি আপোনালোকক থুলমূলকৈ বুজাই ক'লোঁ, আৰু বহুতো কথা আছে, গোটেইখিনি কথা এটা ভিডিঅ'তে কৈ সম্পূৰ্ণ কৰাটো সম্ভৱ নহয়, যিহেতু বাস্তু এটা সৰু বিষয় নহয়, বাস্তু এটা বহুত ডাঙৰ বিষয়। গতিকে যিমান পাৰোঁ আপোনালোকৰ বুজাত সুবিধা হোৱাকৈ সৰলভাৱে আজি আপোনালোকক মই ষোল্লটা দিশৰ সম্পৰ্কে জনালোঁ। আশা কৰিছোঁ আজি আপোনালোকৰ এই বাস্তুৰ ষোল্লটা দিশৰ সম্পৰ্কে জানি ভাল লাগিলে। যদি ভাল লাগিলে অনুগ্ৰহ কৰি ভিডিঅ'টো লাইক কৰি দিব, কমেণ্ট কৰিব আৰু মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰিব। ধন্যবাদ।